Namaskar. Welcome to my YouTube channel Health and Wealth. Ahok, ami aji Kishoror kichu update lom. Apnalok sokolore gyatarthe janao je Kishor Das bortoman Mumbai sthito Ahom bhavanot ase. Kishoror onuragi sokole teor logot kotua samoy teok dia sahok akhirbad morom hosakoi adoroniyo. Tare ek protipholon dekha gol Ahom bhavan Mumbai. আপোনালোকে গম পাই ভাল পাব যে কিশোর দাসৰ প্ৰথম কেমোথেৰাপিটো হুকলমে সম্পন্ন হয় 28 মাৰ্চত মুম্বাইৰ প্ৰিন্স আলী খান হস্পিটেলৰ পৰা কিশোর দাস ডিসচার্জ হয় আৰু বৰ্তমান অসম ভৱনত আছে এপ্ৰিল মাহত তেওঁ দ্বিতীয় কেমোথেৰাপিটো পাব মুম্বাই স্থিত অসম ভৱনৰ তত্ত্বাবধানত থকা দেৱাশীষ শর্মা স্যাৰক সঁচাকৈ ধন্যবাদ অসমৰ নপুৰণি শিল্পীৰ গানৰ হৰাই লগতে প্ৰত্যেকজন অসমবাসীৰ খুব আদৰৰে যতনৰে ৰখাৰ জি প্ৰচেষ্টা হেই হসাকৈ প্ৰশংসনীয় হদু হেখত অসমবাসী ৰাইজক লৈ মোৰ আহ্বান যে সকলোৱে কিশোৰৰ কাৰণে প্ৰাৰ্থনা দোৱা জনায় যাতে কিশোৰে হুনকালে সুস্থ হৈ অসমলৈ ঘূৰি আহে আৰু আমাক সকলোকে যাতে আগৰ দৰে মনোৰঞ্জন দিয়াব পাৰে আজিলৈ ইমানতে মই মোৰ আজি ভিডিঅটো সমাপ্তি কৰিলোঁ ধন্যবাদ।